Friends, welcome to my YouTube channel. ইয়াৰ আগৰ যিটো ভিডিঅ' আছিলে সেইটো ভিডিঅ'ত আমি শিকিছিলোঁ কিছুমান বেছিক HTML টেগৰ বিষয়ে বেছিক HTML টেগ কিছুমান আছিলে য'ত নেকি H1, H2, H3, H4, H6 লৈকে আছিলে তাৰপিছত অপেন টেগ আৰু ক্লোজ টেগৰ বিষয়ে মই এক্সপ্লেইন কৰিছিলোঁ এতিয়া আমি কিছুমান বেছিক টেক্সট টেগবোৰৰ বিষয়ে শিকিম যেনেকৈ এতিয়া ইয়াত আছে বোল্ডৰ কাৰণে বি টেগ আছে ইয়াতে বি টেগ আছে তাৰপিছত আছে ষ্ট্ৰং টেগ তাৰপিছত আছে ইটালিক টেগ তাৰপিছত আছে পেৰাগ্ৰাফ তাৰপিছত আছে আণ্ডাৰলাইন আৰু এইটো মাৰ্ক হাইলাইট কৰিবলৈ কাৰণে এইটো মাৰ্কটো লগাব লাগে তাৰপিছত আছে ষ্ট্ৰাইক থ্ৰু লগাবলৈ কাৰণে আমি ইয়াতে ডেল টেগ লগাব পাৰোঁ এতিয়া এইটোৰ কাৰণে আমি কি কৰিব লাগিব আমি এইটোৰ কাৰণে এটা ফাইল খুলি ল'ব লাগিব ফাইলটো ক'ত আছে আমাৰ ইয়াত আছে HTML প্ৰেক্টিছ বুলি এটা ফাইল বনাই দিছিলোঁ তাৰ ভিতৰত এটা টেক্সট আছে সেইটোকে আমি সেভ কৰিম সেভ এজত যাম ইয়াতে কি কৰিম ইয়াতে টেক্সট টেগ বুলিকে দিম আৰু .html বুলিকে দিম তাৰপিছত এটা কি কৰিম সেভ এজ টাইপ অল ফাইল কৰি দিম তাৰপিছত এতিয়া আমি সেভ কৰি দিম তাৰপিছত ইয়াতে যত যিমান আমাৰ টেগ লাগে যেনেকৈ খালি টেগবোৰ লাগে সেইবোৰৰ কাৰণে আমি এতিয়া ফটককৈ মই টেগটো বনাবলৈ কাৰণে আমি কি কৰিম ইয়াতে যিবোৰ টেগ আছে অলৰেডি আমাৰ ইয়াত যিবোৰ টেগ আছে অলৰেডি সেইবোৰ টেগ মই লৈ গুচি আহিম এতিয়া অপেন উইথ কৰিম নোটপেড কৰি ল'ম আৰু যিবোৰ টেগ আছে সবটো কপি কৰি ল'ম Ctrl A Ctrl C কিন্তু ইয়াতে কি কৰিম অপেন উইথ নোটপেড কৰিম ইয়াতে পেজটো কৰিম কিন্তু ইয়াতে বাকিবোৰ বস্তু আঁতৰাই দিম ইয়াতে পেৰাগ্ৰাফ টেগ আছে কিবা কিবি আছে সেইবোৰ আঁতৰাই দিম তো আগৰবাৰত আমি H1 H2 H3 H4 এইবোৰ ৰাখিছিলোঁ কিন্তু এতিয়া অকল পেৰাগ্ৰাফ টেগ এটা আমি ইয়াতে ৰাখি থৈ দিম Ctrl V কৰি দিছোঁ ইয়াতে পেৰাগ্ৰাফ টেগ এটা আছে আমাৰ লগত এইটো হৈছে আমাৰ পেৰাগ্ৰাফটো তাৰপিছত তাত আমি আগৰবাৰৰ যিটো ভিডিঅ' আছে তাত আমি শিকাইছিলোঁ পেৰাগ্ৰাফ ব্ৰেক আৰু হৰিজন্টেল টেগৰ বিষয়ে তাৰপিছত এইটোত আমি শিকিবলৈ গৈ আছোঁ সবতকৈ ফাৰ্ষ্টত থাকিব আমাৰ ইয়াত বোল্ড ষ্ট্ৰং তাৰপিছত আছে পেৰাগ্ৰাফ এইবোৰ আমি শিকি যাম এইবোৰৰ কাৰণে আমি কি কৰিব লাগিব এতিয়া ইয়াত যাম বোল্ড কৰিব লাগে বোল্ড কৰিবলৈ কাৰণে যিকোনো এটা লাইনৰ আগে পিছে আমি বিটো লগাই দিলে মানে বি টেগটো লগাই দিলে মানে এইটো হ'ব বোল্ড এতিয়া এইটোৰ আগফালে এইখিনি লগাই থৈছোঁ বি তাৰপিছত ইয়াত এটা লগাম বি এতিয়া আমাৰ এইটো কি হ'ব Ctrl S কৰি পিনে যদি আমি ৰিফ্ৰেছ কৰোঁ এই টেগটো এতিয়া আমাৰ যিটো ৱেব পেজ আছে ৱেব পেজত আমি যদি এইটো ওপেন কৰোঁ বস্তুটো কেনেকুৱা হ'ব বস্তুটো হ'ব এনেকুৱাকৈ এইটো বোল্ড দেখাইছে ভিডিঅ' প্ৰভাইড এ পাৱাৰফুল ৱে টু হেল্প ইউ এনেকৈ দেখাইছে এইটো অলপ বোল্ড হৈ গুচি যাব আমি বেলেগ টেগবোৰ আমি আঁতৰাই দিয়া নাই এতিয়ালৈকে সেইবোৰ আঁতৰাবলৈ কাৰণে কি কৰিব লাগিব প্ৰথমতে ডিলিট কৰি ল'ব লাগিব এইটো বস্তুটো মই এণ্ড কৰি ল'ম এইটো বস্তুটো এতিয়া বৰ্তমান নালাগে আমি কি কৰিব লাগিব এতিয়া গৈ পিনে ইয়াতে তলৰ H1 H2 টো কাটি দিব লাগিব আৰু তাৰ ওপৰত যদি বেলেগ ধৰণৰ পেৰাগ্ৰাফ আছে আমি এই পেৰাগ্ৰাফবোৰকো কাটি দিম এতিয়া সেই পেৰাগ্ৰাফবোৰ আহি আছে কাৰণেহে এনেকৈ দেখাই আছে এতিয়া আমি হেড বডিটো এনেকৈ Ctrl S কৰি দিছোঁ আৰু এতিয়া আমি ফাইলত গৈ পিনে যদি এনেকৈ চাওঁ অকল এইটো বোল্ড হৈ আছে পইণ্টৰলৈকে বোল্ড হ'ব লাগিছিলে এতিয়া আমি কি কৰিম ইয়াতে পইণ্টটো বোল্ড কৰি ল'ম এতিয়া এইটোক নকৰোঁ পইণ্টৰ পিছত আছে কিছুমান হেৰি ইয়াতে ষ্ট্ৰং কৰি দিম এতিয়া ইয়াত যদি আমি STRONG এনেকুৱা দি দিওঁ এতিয়া এইটো ষ্ট্ৰং বনি যাব এইটো ফুল ষ্টপৰলৈকে আমি কি দিম ষ্ট্ৰং ইয়াতে ক্ল'জ টেগ দি দিম STRONG ক্ল'জ টেগ দি দিয়াৰ লগে লগে আমাৰ এইটো যিটো ফাইল আছে সেইটো অলপ ষ্ট্ৰং বনি যাব এইটো ষ্ট্ৰং হৈছে একে বোল্ডৰ নিচিনাই কাম কৰে ষ্ট্ৰং আৰু বোল্ড বি টেগটো ইয়াত আছে বি টেগ আৰু ইয়াত আছে ষ্ট্ৰং টেগ দুইটাৰে কাম একেই তাৰপিছত এতিয়া আমি কি কৰিব লাগিব ইয়াতে বি টেগটো মই ইয়াৰ পৰা কাটি পিনাই ইয়াত দি দিম তেতিয়া অলপ বেছি ভাল হ'ব অলপ বেছি ভাল দেখাব এতিয়া ৰিফ্ৰেছ কৰি দিছোঁ ইয়াতে বোল্ড হৈ গৈছে এই গোটেই দুটা লাইন এইখিনিৰ পৰা এইখিনিলৈকে ষ্ট্ৰং দি থৈছোঁ আৰু এইখিনিৰ পৰা বাকীখিনিলৈকে এইখিনিলৈকে আমি দি থৈছোঁ বোল্ড তাৰপিছত আছে ইটালিকৰ কাৰণে আমি কি কৰিব পাৰোঁ ইটালিক আছে ইয়াতে এইখিনিৰ পৰা আমি এটা এনেকৈ ৰাখি থ'ম তাৰ বাকীখিনিক আমি ইটালিক কৰি চাম যিমানলৈকে ফুল ষ্টপ আছে সিমানলৈকে আমি ইটালিক কৰিম ইয়াতে ইউ পৰা
ডকুমেণ্টৰলৈকে আমি ইটালিক কৰিব লাগিব ইয়াতে এনেকৈ চিলেক্ট কৰিম তাৰপিছত ইয়াতে এনেকুৱা আই টেগটো দি দিম আৰু এইখিনিলৈকে ক্লিক কৰি পিনে আই টেগটো যদি আমি ক্লোজ দি দিওঁ এইটো হ'ব ইটালিক টেগ এনেকৈ যদি কৰি পিনে আমি ইয়াত গৈ পিনে ৰিফ্ৰেছ কৰোঁ ইয়াৰ পিছত থকাখিনি এইখিনি হ'ব ইটালিক বনি গৈছে আমি সকলোৱে ইয়াতে দেখিব পাইছোঁ ইয়াতে এইটো ইটালিক হৈ গৈছে তাৰপিছত আমাৰ লগত আছে কিছুমান পি টেগটো অলৰেডি আমি দি থৈছোঁ বল্ড ইটালিক ষ্ট্ৰং পি তাৰপিছত আছে ইউৰ কাৰণে ইউটোৰ কাৰণে কি কৰিব লাগিব ইউটোৰ কাৰণে আমি বেলেগ এটা পেৰাগ্ৰাফত গৈছোঁ তলৰ পেৰাগ্ৰাফ ইয়াতে এইচআৰটো দিয়া আছে সেইকাৰণে তাতে হৰিজেণ্টেল লাইন এটা মাজত আহি আছে ইয়াতে কি দিম ইউটো দিছোঁ তাৰপিছত ইয়াতে ইউটো কোনখিনিৰ পৰা কোনখিনিলৈকে দিম য'ৰলৈকে ফুল ষ্টপ আছে ইয়াতলৈকে দি দিছোঁ ইউ টেগটোৰ কাৰণে কি হ'ব ইউ টেগটোৰ পৰা তোমালোকৰ এইটো বল্ড ইটালিক ইউটোৰ পৰা হৈ যায় আণ্ডাৰলাইন ইউ টেগটোৰ পৰা হ'ব এইটো আণ্ডাৰলাইন আমি দি দিছোঁ আণ্ডাৰলাইন এইটো ফুল ষ্টপৰলৈকে তাৰপিছত আমাৰ লগত আছে মাৰ্কটো আছে ইয়াতে MARK এতিয়া MARK আছে সেইটোৰ কাৰণে আমি কি কৰিব লাগিব আমাৰ যিটো প্ৰগ্ৰাম আছে সেইটোত যাম আৰু MARK বুলি দিম MARK এইটো দিলে মানে আমাৰ কি হ'ব বস্তুটো এনেকৈ কৰিছোঁ আৰু এতিয়া গৈ পিনে যদি আমি ইয়াতে ৰিফ্ৰেছ কৰোঁ এইটো বস্তুটো হ'ব মাৰ্ক এনেকৈ হাইলাইট হৈ গৈছে যাব সকলোৱে দেখিছে এইখিনিলৈকে এইটো ভিডিঅ'টো ইমান মানলৈকে থাকিব আমাৰ ইয়াত আৰু কিবা এটা যদি আছে চাই লওঁ মাৰ্কৰ পিছত আছে ডেল যদি লাগে আমি কি কৰিব পাৰোঁ মাৰ্কৰ টুলটোতে বা আমি ইয়াতে যিটো বল্ড কৰি থৈছোঁ সেইটোতে আমি যদি ডেল লগাই দিওঁ ডেল লগালে মানে কি হ'ব এইখিনিৰ পৰা এইখিনিলৈকে বল্ড হৈ আছে তাৰ ভিতৰতে যদি আমি ডেল লগাই দিওঁ ডেল যদি লগাই দিওঁ আৰু ইয়াতে ক্লোজ কৰি দিওঁ ডেলটো লগাই পিনে যদি ইয়াত আমি ৰিফ্ৰেছ কৰি দিওঁ আমি এই টেগটো ইয়াতে মাজে মাজে এইটো কাট খাই যাব এনেকুৱা ষ্ট্ৰাইক থ্ৰ' এইটোক কয় ষ্ট্ৰাইক থ্ৰ' আচলতে ষ্ট্ৰাইক থ্ৰ'টো লগাবলৈ কাৰণে ডেল টেগ ইউজ কৰিব লাগিব আৰু এনেকুৱা বল্ড কৰিবলৈ কাৰণে আমি বি টেগৰ ইউজ কৰিব পাৰোঁ আৰু ইটালিক কৰিবলৈ আই টেগ আণ্ডাৰলাইন দিবলৈ কাৰণে ইউ টেগ আৰু হাইলাইট কৰিবলৈ কাৰণে মাৰ্ক টেগ MARK আজিৰ ভিডিঅ'টো ইমানলৈকে আছিলে যদি ভিডিঅ'টো ভাল লাগিলে সকলোৱে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'